মই এবাৰ আহিছো আমাৰ দ্বিতীয় গৰাকী প্ৰতিযোগী ভাস্কৰ দাস ভাস্কৰ আহিছে তেজপুৰৰ পৰা নমস্কাৰ মই প্ৰথমে ৰামেশ্বৰ পাঠকদেৱৰ এটি লোকগীত গাবলৈ চেষ্টা কৰিম মতি তোমা আধা ফুটা হাসি কর্ণত কুন্দল তোমার মাথে ময়রার পাখি কর্ণত কুন্দল তোমার মাথে ময়রার পাখি গড়ে গজ মতি তোমা কর্ণত কুন্দল তোমার মাথে ময়রার পাখি
খুব সুন্দৰ ভাস্কর সুন্দৰকৈ পৰিবেশন কৰিছে আৰু ৰামেশ্বৰ পাঠকদেৱৰ এটি লোকগীত আসলে এনেকুৱা গীতবোৰ শুনিলে পুৱাই যেতিয়া ৰেডিঅ'টো মানে অন কৰে মন প্ৰফুল্লিত হৈ যায় প্ৰফুল্লিত হয় আমি এইবিলাক গীত মানে সৰুৰ পৰাই শুনাটো হয় চ' সেইকাৰণে আমাৰ অন্তৰত সোমাই গৈছে গীতবোৰ হয় কেনেকুৱা লাগিল দাদা ভাস্কৰ তুমি খুব ভাল গাইছা গায়কীৰ কাজবিলাক খুব সুন্দৰভাৱে তুমি কৰিছা সেইকাৰণে ভাল লাগিছে আৰু